বৰবৰুৱা চুকাফা ভৱনত বৰবৰুৱা আঞ্চলিক ছাত্ৰ সন্থাৰ উদ্যোগত বিশেষ অভিনন্দন অনুষ্ঠান অনুষ্ঠিত মেধাৱী ছাত্ৰ ছাত্ৰীসকলক উৎসাহিত কৰাৰ বাবে বুধবাৰে ডিব্ৰুগড় জিলা ছাত্ৰ সন্থা অন্তৰ্ভুক্ত বৰবৰুৱা আঞ্চলিক ছাত্ৰ সন্থাই এক বিশেষ অভিনন্দন অনুষ্ঠানৰ আয়োজন কৰে বৰবৰুৱা স্থিত চুকাফা ভৱনত আয়োজন কৰা এই বিশেষ অভিনন্দন অনুষ্ঠানত বৰবৰুৱা অঞ্চলৰ পৰা হাইস্কুল শিক্ষান্ত আৰু উচ্চতৰ মাধ্যমিক পৰীক্ষাত সত্তৰ শতাংশতকৈ অধিক নম্বৰ লাভ কৰা প্ৰায় আশীগৰাকী মাধ্যমিক ছাত্ৰ ছাত্ৰীক সম্বৰ্ধনা জ্ঞাপন কৰা হয় জিলা ছাত্ৰ সন্থাৰ অন্যতম এখন শক্তি শক্তিশালী আঞ্চলিক ছাত্ৰ সন্থা হৈছে বৰুৱা আঞ্চলিক ছাত্ৰ সন্থা আৰু এই বৰুৱা আঞ্চলিক ছাত্ৰ সন্থাই বৰবৰুৱা চুকাফা ভৱনত আজি হাইস্কুল শিক্ষান্ত পৰীক্ষা আৰু উচ্চতৰ মাধ্যমিক চূড়ান্ত পৰীক্ষাত সুখ্যাতিৰে উত্তীৰ্ণ হোৱা প্ৰায় সত্তৰগৰাকী ছাত্ৰ ছাত্ৰীক আজি বিশেষ অভিনন্দন অনুষ্ঠানৰ জৰিয়তে তেওঁলোকক অভিনন্দন জ্ঞাপন কৰে আৰু এই অভিনন্দন অনুষ্ঠানৰ জৰিয়তে ছাত্ৰ সন্থাই বিভিন্ন পৰ্যায়ত আচলতে কেন্দ্ৰীয় সমিতি পৰ্যায়ৰ হওক বা জিলা সমিতি বা আঞ্চলিক সমিতি বিভিন্ন পৰ্যায়ত এনেধৰণে ছাত্ৰ ছাত্ৰীসকলক উৎসাহ জনাবৰ কাৰণে আমি এনেধৰণে বিশেষ অভিনয় অনুষ্ঠানৰ আয়োজন কৰি আহিছোঁ আৰু এই অভিনন্দন অনুষ্ঠানৰ জৰিয়তে এই ছাত্ৰ ছাত্ৰীসকলে অনাগত সময়ত নিজৰ শৈক্ষিক জীৱন যাত্ৰা আগবঢ়াই যোৱাৰ লগতে তেওঁলোকে অনাগত সময়ত সামাজিকভাৱে কেনেকৈ দায়বদ্ধ হ'ব পাৰিব সামাজিকভাৱে দায়বদ্ধ হৈ সমাজখন কেনেকৈ আগবঢ়াই লৈ যাব পাৰিব নিজে মানুহ হিচাপে গঢ়ি সমাজখনো কেনেকৈ গঢ়িবৰ কাৰণে অনাগত সময়ত তেওঁলোকে প্ৰচেষ্টা গ্ৰহণ কৰিব তাৰ ক্ষেত্ৰত প্ৰেৰণা প্ৰদান কৰিবৰ কাৰণে এনেধৰণে অসমৰ বিভিন্ন প্ৰান্তত আঞ্চলিক ছাত্ৰ সন্থা সময়ে হওক বা জিলা ছাত্ৰ সন্থা কেন্দ্ৰীয় সমিতিয়ে এনেধৰণে বিশেষ অভিযান অনুষ্ঠানৰ আয়োজন কৰি আহিছে আজিও বৰবড়া আঞ্চলিক ছাত্ৰ সন্থাই চুকা ভৱনত প্ৰায় আশীগৰাকী ছাত্ৰ ছাত্ৰীক সত্তৰ শতাংশ যিসকল ছাত্ৰ ছাত্ৰীয়ে নম্বৰ লাভ কৰিবলৈ সক্ষম হৈছিল তেওঁলোকক বিশেষ অভিনন্দন চনৰ জৰিয়তে অভিনন্দন জ্ঞাপন কৰে উক্ত অনুষ্ঠানতে বৰবৰুৱা আঞ্চলিক ছাত্ৰ সন্থাৰ দুজনকৈ ছাত্ৰ নেতায়ো আজি দলৰ পৰা অব্যাহতি লয় আৰু বিদায়ী সম্ভাষণ গ্ৰহণ কৰে এটা অতি দুখৰ বিষয় কাৰণ মই দুহেজাৰ বাৰ চনৰ পৰা বৰবৰুৱা আঞ্চলিক ছাত্ৰ সন্থা আৰু সদৌখন ছাত্ৰ সন্থা এজন প্ৰাথমিক সদস্য হিচাপে জড়িত হৈ আছিলোঁ আজি এই বিধায়কখনত বেয়া লাগিবই দুখ লাগিবই কাৰণ কিয়নো আঁচুৰ পৰা বেলেগ একো নাপায় টকা পইচা বা কিবাকিবি মানুহে পায় বুলি কয় সেইটো একো নাপায় কিন্তু আঁচুত থাকি সদৌ অসম ছাত্ৰ সন্থাৰ লগত জড়িত থাকি মোৰ যিমানখিনি ভাল লাগিছিলে বা মোৰ লগতে যোনখিনি মোৰ সতীৰ্থ আছে তেখেতলোকে যিটো আনন্দত থাকে সেই আনন্দ সদৌ অসম ছাত্ৰ সন্থা বাহিৰে বাকী ক'তো নাপায় আজি সেই বিদায়খনত বহুত বেয়া লাগিছে কি ক'ম ক'বলৈ একো ভাষা নাই কাৰণ ইমান বছৰ দিন আচুৰ লগত জড়িত থাকিলোঁ আচুৰ আচুক সেৱা কৰি থাকিলোঁ বৰপু আঞ্চলিক ছাত্ৰ সন্থা সভাপতি হিচাপে দায়িত্ব ল'লোঁ দায়িত্ব লৈ পিনি আজি বিদায় লৈছোঁ উক্ত অনুষ্ঠানত সদৌ অসম ছাত্ৰ সন্থাৰ হৈ বুলবুল দত্ত ডিব্ৰুগড় জিলা ছাত্ৰ সন্থাৰ সভাপতি সম্পাদকৰ লগতে ডিব্ৰুগড় বিশ্ববিদ্যালয়ৰ স্নাতকোত্তৰ মহিলা ছাত্ৰ একতা সভাৰ সভাপতি উপৰিও ডিব্ৰুগড় জিলাৰ আঞ্চলিকৰ বহু ছাত্ৰ নেতাৰ লগতে বৰবুৰা অঞ্চলৰ বহু গণ্য মান্য ব্যক্তিও উপস্থিত থাকে